নমস্কাৰ, জ্ঞানদীপ লাইফ এণ্ড ৱৰ্ল্ড চেনেলত আপোনালোকক স্বাগতম। আজি আপোনালোকক আমি দেখাব ওলাইছিলোঁ লেমন ঘাঁহ। আৰু লেমন ঘাঁহটোক আপোনালোকক বহুতে জানে লেমন ঘাঁহ কি কামত ব্যৱহাৰ কৰা হয়, আৰু যিসকলে নাজানে আৰু আমি আজি ভিডিঅ'টো জনাব বিচাৰিছোঁ। আৰু ইয়াৰ চাওক, আপোনাৰ মোহাৰি দিলে ইয়াৰ পৰা আপোনাৰ নেমু নেমু চেণ্ট ওলায়, আৰু এইটো লেমন ঘাঁহ বুলি কোৱা যায়। আৰু লেমন ঘাঁহত আপোনালোকে বহুত পৰিমাণৰ ভিটামিন থাকে, আৰু সেই ভিটামিনবিলাক আপোনালোকক ক'ব ওলাইছোঁ। আৰু সম্পূৰ্ণ ভিডিঅ'টো চাওক। আৰু আমি নেমু ঘাঁহ অৰ্থাৎ লেমন ঘাঁহ আৰু লেমন ঘাঁহৰ বিষয়ে আমি সকলো কথা পাতিম। তো আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক। আৰু আমি ক'ব ওলাইছোঁ যে ইয়াত ভিটামিন বহুতো আছে, আৰু সেই ভিটামিনবিলাকৰ ভিতৰত হৈছে মেগনেচিয়াম, জিংক, ছডিয়াম, B6 ভিটামিন, আৰু কেলছিয়াম, ফসফৰাছ, আইৰণ প্ৰচুৰ পৰিমাণে পোৱা যায়। তো আপোনালোকে গম পালে যে ইয়াত কেনেধৰণৰ ভিটামিন থাকে, আৰু বহুত ধৰণৰ ফাইবাৰ থাকে এইটো ঘাঁহত। আৰু ইয়াৰ উপৰি ডায়েবেটিছ ৰোগত আৰু কেঞ্চাৰ ৰোগত বহুত উপকাৰী, লগতে ইমিউনিটি শক্তি আপোনাৰ ষ্ট্ৰং কৰে, ইমিউনিটি শক্তি বৃদ্ধি কৰে। আৰু লগতে লেমন ঘাঁহ আপোনালোকে চাহ বনায়ো খাব পাৰে, আৰু ইয়াৰ পৰা তেলো বনায়, আৰু এই তেলটো আপোনাৰ বিউটি প্ৰডাক্টত ব্যৱহাৰ কৰা হয়। আৰু চাহ বনায়ো খাব পাৰে, নাইবা দালি বা এইবিলাকত দিও আপোনালোকে খাব পাৰে। আৰু আদা দৰিয়া আপোনাৰ চাহত আপুনি আদা হিচাপে এইটো ব্যৱহাৰ কৰিব পাৰে। এণ্টিবেক্টেৰিয়া গুণ আছে আৰু মানুহক বেমাৰৰ পৰা মুক্ত কৰে, অৰ্থাৎ বেমাৰ নকৰে আৰু মানে নিৰোগী কৰি ৰখাত সহায় কৰে মানুহক। কোলেষ্ট্ৰল কম কৰে লেমন ঘাঁহে। আৰু ইয়াৰ উপৰি লেমন ঘাঁহত আমি প্ৰচুৰ পৰিমাণে ভিটামিন চি পোৱা যায়। আৰু লগতে আপোনালোকে ইয়াৰ 100 গ্ৰাম লেমন ঘাঁহত 70% পানী থাকে, আৰু ইয়াত আপোনাৰ ফেটছ আৰু কাৰ্বহাইড্ৰেট নাই নিচিনাই আছে, আপোনাৰ বহুত কম থাকে ফেটছ আৰু কাৰ্বহাইড্ৰেট। আৰু কিডনীত কিছুমানৰ পাথৰ হয় বা কিডনী পাথৰৰ ক্ষেত্ৰতো আপোনালোকে লেমন ঘাঁহটো চাহত দি বা লেমন ঘাঁহৰ চুপ বনায়ো খাব পাৰে, বা পানীত উতলাই লেমন ঘাঁহটো তাৰ ৰসটো চাকি পেলাই খাব পাৰে। তো আপোনালোকে লেমন ঘাঁহৰ খেতি কৰি লওক, আৰু যিসকলৰ লেমন ঘাঁহ লাগে আমি যোগান ধৰিম। আৰু আমি লেমন ঘাঁহৰ খেতি কৰিয়ে লৈছোঁ আৰু আমি ইউজ কৰোঁ এইবিলাক। আৰু আপোনালোকে এইখিনি তথ্য যদি আপোনালোকে সন্দেহ কৰে যে হয়নে নহয়, তাৰ ওপৰত আপোনালোকে গুগলতো চাৰ্চ কৰিব পাৰে বা ডক্টৰকো সুধিব পাৰে, বা আয়ুৰ্বেদিক গ্ৰন্থবিলাকতো ইয়াৰ উপকাৰিতাৰ বিষয়ে লিখা আছে। তো আপোনালোকে এইখিনি অনলাইন মাধ্যমতো আপোনালোকে চাই ল'ব পাৰে, বা পুথি কিতাপতো আপোনালোকে লেমন ঘাঁহৰ বিশেষত্বখিনি জানিব পাৰে। আৰু মই এইবিলাকৰ পৰা তথ্য লৈয়ে আপোনালোকক জনাইছোঁ, আৰু মই নিজে প্ৰেক্টিকেল পাইছোঁ আৰু আমি ইউজ কৰি আছোঁ। আৰু যিসকলক লাগে আমি লেমন ঘাঁহৰ সঁচটো আপোনালোকক যোগান ধৰিম। আৰু আপোনালোকে এইখিনি আয়ুৰ্বেদিক ডক্টৰ বা গ্ৰন্থ বা আপোনালোকে কিছুমান আপোনালোকে লেবৰেটৰীটো আপোনাৰ ইয়াৰ কি কি নিউট্ৰিশ্যন আছে ভেলু মোৰ পৰা নি হ'লেও আপোনালোকে টেষ্ট কৰি চাব পাৰে। আৰু লেমন ঘাঁহৰ বিষয়ে আপোনালোকে আগৰ পৰাও বহুতে জানে, তো সেইবাবে আপোনালোকক কৈছোঁ যাতে লেমন ঘাঁহক যাতে কিছুমান অলপ হ'লেও সঁচ আপোনালোকে লগাই লওক। ইয়াৰ প্ৰচুৰ পৰিমাণৰ আইৰণ, ভিটামিন চি, গোটেই ভিটামিনখিনি আপোনালোকে যেতিয়া ইয়াৰ পাতটোৰ পৰা ৰসটো আপোনালোকে খাব, তো আপোনালোকে শৰীৰত কোনো ধৰণৰ ৰোগ নহ'ব, বেমাৰ আজাৰ পৰা আপোনালোকে বাচিব আৰু ৰোগ ব্যাধি কম হ'ব আপোনালোকৰ। লগতে আপোনালোকে এইটো বহুত ধৰণৰ বেমাৰতো কামত আহে, তো সেইবাবে আপোনালোকক মই কৈছোঁ যে কেঞ্চাৰ আৰু ডায়েবেটিছ বেমাৰ, লগতে কিডনীত পাথৰ হোৱা বিশেষকৈ এইকেইটা, আৰু কোলেষ্ট্ৰল বঢ়া, তো এই চাৰিটা বেমাৰত বহুত ভাল। আৰু লগতে আপোনালোকে মাজে সময়ে কেতিয়াবা আপোনালোকে ইয়াক গ্ৰহণ কৰক, লাগিলে সুস্থ ব্যক্তিয়ে হওক সেইসকলেও মাজে সময়ে এইটো ইউজ কৰিলে নিজে আপোনালোকে অনুভৱ কৰিব যে কিমান এটা ভাল বস্তু। তো ইয়াৰ তেলো বনায়, তেলৰ লিটাৰ 800 পৰা 1000 টকা লিটাৰলৈকে আছে বিকি, আৰু এই তেলটো আপোনাৰ কচমেটিক আপোনাৰ বিউটি এইবিলাকত প্ৰডাক্টত ইউজ কৰা হয়। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ইমিউনিটি শক্তিটো ষ্ট্ৰং কৰে, অৰ্থাৎ যিটো আমাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধক ক্ষমতা, সেই ক্ষমতাটো বৃদ্ধি কৰাটো সহায় কৰে লেমন ঘাঁহে। তো সেইবাবে আপোনালোকক মই আজি ভিডিঅ'টোৰ মাধ্যমে এইটোৱেই জনাব বিচাৰিছোঁ যাতে এনেকুৱা ধৰণৰ কিছুমান প্ৰাকৃতিক বা আয়ুৰ্বেদিক কিছুমান হাৰ্ব আছে, সেইখিনি আপোনালোকে খেতি অলপ অলপ কৰি লওক, যাতে আপোনালোকৰ পৰিয়ালৰ মানুহে সেইখিনি ব্যৱহাৰ কৰি ৰোগ ব্যাধিৰ পৰা মুক্ত হয় আৰু কোনো ধৰণৰ বেমাৰ আজাৰ বা ৰোগত নপৰে। আৰু সেইবাবে এনেকুৱা ধৰণৰ প্ৰাকৃতিক কিছুমান ঔষধীয় তৰু টিনৰ লতা এইবিলাক ব্যৱহাৰ কৰিব লাগে। আৰু কিছুমান এনেকুৱা ধৰণৰ ঔষধীয় গুণৰ বস্তু আছে, মই নেক্সট ভিডিঅ'ত আনিম। আৰু যেনেকৈ আপোনাৰ গিলৈ আছে, অশ্বগন্ধা, এনে বহুত ধৰণৰ বস্তু আছে। যদি আপোনালোকক এনেকুৱা ধৰণৰ আয়ুৰ্বেদিক বা ঔষধীয় গুণ থকা আপোনালোকৰ তৰু টিনৰ লতা এনেকুৱা ধৰণৰ যদি আপোনালোকৰ
আপোনাৰ আয়ুৰ্বেদিক হাৰ্বৰ ভিডিও লাগে, মোক এই ভিডিঅ'টোৰ তলত আপোনালোকে কমেণ্ট কৰিব আৰু মোক ফোন কৰিব পাৰে। আৰু আপোনালোকে মোক জনাব যদি এনেকুৱা ধৰণৰ কিছুমান বস্তু আপোনালোকে আমাৰ এই চেনেলটোত লাগে, কাৰণ আমি খেতি বাতিৰ ৰিলেটেড ভিডিঅ'বিলাকে বনাই থাকোঁ আৰু ফাৰ্মিং আৰু এগ্ৰী ফাৰ্ম বিজনেছৰ বিষয়ে আমি কথাবিলাক পাতি থাকোঁ। আৰু সেইবাবে আপোনালোকক আজি এনেকুৱা ধৰণৰ এটা ভিডিঅ' দিছোঁ যিটোত আপোনালোকে খেতিও কৰিব পাৰে, তাৰপৰা ইনকামো ল'ব পাৰিব আৰু লগতে আপোনালোকে তাৰপৰা আপোনালোকে শাৰীৰিকভাৱে আপোনালোকে সুস্থও হৈ থাকিব, ৰোগ ব্যাধিৰ পৰা আপোনালোকে বাচি থাকিব আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা শৰীৰত বৃদ্ধি হৈ থাকিব। তো সেইবাবে এনেকুৱা ধৰণৰ কিছুমান বস্তু যদি লাগে আপোনালোকে এই ভিডিঅ'টোলৈ আমাক কমেণ্ট কৰক, আমি তেতিয়া আগন্তুক দিনতো আৰু এনেকুৱা ধৰণৰ আয়ুৰ্বেদিক কিছুমান বস্তু আছে আমাৰ হাতত আমি ব্যৱহাৰ কৰোঁ প্ৰয়োগ কৰোঁ, তো সেইখিনিও আপোনালোকৰ আগলৈ আগবঢ়াই দিম। ধন্যবাদ।